মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোক সকলোকে পুনৰবাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি মই তোমালোকৰ কাৰণে দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ কিছুমান অতি গুৰুত্বপূৰ্ণ বস্তুধৰ্মী প্ৰশ্নোত্তৰ আলোচনা কৰিবলৈ লৈছোঁ গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা ভৱিষ্যতে এনেকুৱা ধৰণৰ ভিডিঅ'জবোৰ পাই থকাত তেতিয়া সহায় হ'ব গতিকে আমি এই অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰসমূহলৈ আগবাঢ়িছোঁ যিহেতু এই প্ৰশ্নোত্তৰসমূহ সাধাৰণতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত মানে খুব আহি থকা দেখা যায় অতি দৰকাৰী প্ৰশ্নোত্তৰ ইয়াৰ উপৰিও তোমালোকৰ পিছৰ জীৱনত হোৱা বিভিন্ন মানে কম্পিটিটিভ এক্সামবিলাকতো এই পৰীক্ষা এই মানে প্ৰশ্নসমূহে সহায় কৰিব গতিকে তেনেকুৱা আজি মই দহটা বস্তুধৰ্মী প্ৰশ্নোত্তৰ এই ভিডিঅ'টোত লৈ আহিছোঁ গতিকে চোৱাচোন বাৰু চোৱা এক নম্বৰ প্ৰশ্নটো হৈছে দ্বিতীয় বিশ্বযুদ্ধৰ আৰম্ভণি হৈছিল অপশ্যন এত দিয়া আছে ঊনৈছশ ঊনচল্লিছ চনত অপশ্যন বিত আছে ঊনৈছশ চল্লিছ চনত অপশ্যন চিত দিয়া আছে ঊনৈছশ একচল্লিছ চনত আৰু অপশ্যন ডিত দিয়া আছে ঊনৈছশ বিয়াল্লিছ চনত এতিয়া তোমালোকে নিশ্চয় জানা যে দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিল ঊনৈছশ ঊনচল্লিছ চনত আৰু এই বিশ্বযুদ্ধ পাঁচ বছৰলৈ চলিছিল প্ৰায় ঊনৈছশ ছয় মানে চৌৰাল্লিছ চনলৈকে এই বিশ্বযুদ্ধ চলিছিল এতিয়া আমি দ্বিতীয় প্ৰশ্ন গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এক নম্বৰৰ অপশ্যন এ ঊনৈছশ ঊনচল্লিছ চনত এতিয়া আমি দ্বিতীয় প্ৰশ্নোত্তৰটোলৈ আগবাঢ়িছোঁ মণিপুৰত ব্ৰিটিছ বিদ্ৰোহী নেতা আছিল অপশ্যন এত দিয়া আছে টিকেন ৰজিত অপশ্যন বিত আছে উকিয়াং নংবাহ অপশ্যন চিত দিয়া আছে সম্বোধন কছাৰী আৰু অপশ্যন ডিত দিয়া আছে ৰজা কুলচন্দ্ৰ এতিয়া মণিপুৰত ব্ৰিটিছ বিৰোধী বিদ্ৰোহৰ নেতা আছিল টিকেন্দ্ৰজিত গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এতিয়া আমি পোনে পোনে তিনি নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ হেমকোষ প্ৰকাশৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লোৱা অনুষ্ঠানটো হ'ল অপশ্যন এইত দিয়া আছে অসম এছ'চিয়েচন অপশ্যন বিত দিয়া আছে অসমীয়া লিটাৰেৰী ছ'চাইটি অপশ্যন চিত দিয়া আছে অসমীয়া ভাষা উন্নতি সাধিনী সভা আৰু অপশ্যন ডিত দিয়া আছে জ্ঞান প্ৰদায়িনী সভা এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অসমীয়া ভাষা উন্নতি সাধিনী সভা তোমালোকে সদায় মনত ৰাখিবা যে হেমকোষ প্ৰকাশৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লৈছিল অসমীয়া ভাষা উন্নতি সাধিনী সভাই আৰু এই অসমীয়া ভাষা উন্নতি সাধিনী সভা কেতিয়া গঠন হৈছিল এইবিলাক প্ৰশ্নোত্তৰো তোমালোকে চাই ল'বা ওঠৰশ অষ্টাশী চনত এই মানে অসমীয়া ভাষা উন্নতি সাধিনী সভা গঠন কৰা হৈছিল এতিয়া আমি পোনে পোনে কুৱেশ্যন নম্বৰ ফ'ৰলৈ আগবাঢ়িছোঁ জোনাকী আলোচনীখন সম্পাদনা কৰিছিল অপশ্যন এ লক্ষ্মীনাথ বজ বেজবৰুৱাই অপশ্যন ডিত দিয়া আছে চন্দ্ৰকুমাৰ আগৰৱালাই অপশ্যন চিত আছে হেমচন্দ্ৰ গোস্বামী আৰু অপশ্যন ডিত আছে কমলাকান্ত ভট্টাচাৰ্যই গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব চন্দ্ৰকুমাৰ আগৰৱালাই তোমালোকে জানাই নিশ্চয় যে জোনাকী আলোচনীখন সম্পাদনা কৰিছিল চন্দ্ৰ কুমাৰ আগৰৱালাই এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ তাৰপিছৰ প্ৰশ্নটোত আছে তলৰ কোনটো চিৰ বিৰাজমান সম্পদ অৰ্থাৎ সদায়েই থকা সম্পদ ইয়াতে অপশ্যনত দিয়া আছে সূৰ্যৰ ৰশ্মি কয়লা শস্য আৰু উদ্ভিদ গতিকে সূৰ্যৰ ৰশ্মিটোৱেই হ'ব ইয়াৰে চিৰ বিৰাজমান সম্পদ অপশ্যন এ এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ভূপৃষ্ঠত জলমণ্ডলৰ পৰিমাণ অপশ্যন এইত দিয়া আছে এসত্তৰ শতাংশ অপশ্যন বিত দিয়া আছে সোতৰ শতাংশ অপশ্যন চিত দিয়া আছে ঊনত্ৰিছ শতাংশ আৰু অপশ্যন ডিত দিয়া আছে বিৰান্নব্বৈ শতাংশ এতিয়া ভূপৃষ্ঠত জলমণ্ডলৰ পৰিমাণ হৈছে এসত্তৰ শতাংশ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ তাৰ পিছত এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ পৃথিৱীৰ গভীৰতম সাত অপশ্যন এইত আছে মেৰিয়ানা অপশ্যন বিত আছে ছেণ্ডউইচ অপশ্যন চিত আছে এলিউচিয়ান আৰু অপশ্যন ডিত আছে কিউৰাইল গতিকে তোমালোকৰ ইয়াতে অপশ্যন এ টো শুদ্ধ উত্তৰ হ'ব মেৰিয়ানা পৃথিৱীৰ গভীৰতম সাত হৈছে মেৰিয়ানা কুৱেশ্যন নম্বৰ এইটত আছে এছিয়াৰ বৃহত্তম চাহ বাগিচা আমছৈ মধুপুৰ গাটুংগা আৰু মোনাবাৰী ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব মোনাবাৰী এছিয়াৰ ভিতৰতে বৃহত্তম চাহ বাগিচা হৈছে মোনাবাৰী তাৰ পিছৰ প্ৰশ্নটো হৈছে যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোনখন ৰাষ্ট্ৰক কোৱা হয় ইংলেণ্ডক আমেৰিকা যুক্তৰাষ্ট্ৰক ভাৰতক আৰু কানাডাক গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰক যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোৱা হয় এতিয়া কুৱেশ্যন নম্বৰ টেন আজিৰ শেষৰ প্রশ্নটো সোতৰশ সত্তৰ চনত ভাৰতত প্ৰথমে তলত দিয়া কোনটো বেংক স্থাপন কৰা হৈছিল অপশ্যন এইট দিয়া আছে বেংক অৱ হিন্দুস্তান অপশ্যন বিত দিয়া আছে ভাৰতীয় ৰিজাৰ্ভ বেংক অপশ্যন চিত দিয়া আছে ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ বিকাশ বেংক আৰু অপশ্যন ডিত দিয়া আছে ভাৰতীয় ঔদ্যোগিক বিকাশ বেংক গতিকে সোতৰশ সত্তৰ চনত ভাৰতত প্ৰথমে এই বেংকটো অপশ্যন এইত থকা বেংক অৱ হিন্দুস্তান এই বেংকটো স্থাপন কৰা হৈছিল এই কথাখিনি তোমালোকে মনত ৰাখিবা আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰিছোঁ আৰু ভৱিষ্যতেও এনেকুৱা ধৰণৰ ভিডিঅ'জবোৰ তোমালোকৰ সহায় হ'ব পৰাকৈ মই লৈ আনি থাকিম গতিকে চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা আৰু ভিডিঅ'টো চোৱাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ তোমালোকক লগতে ভিডিঅ'টোৰ পৰা যদি উপকৃত হৈছে বুলি ভাবা লাইক কৰিবা কমেণ্ট কৰিবা লগতে বন্ধুবৰ্গৰ সৈতে তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা গতিকে আজিলৈ মই ইয়াতেই এৰিছোঁ ধন্যবাদ